ৰাতিপুৱাই আৰু চাহ পানী গোটেই গা পা ধুই আজৰি বাকী গোটেই চাহ তাহ খাওঁ এতিয়া বাহিৰত বাকী দেখাই আছোঁ বাকী শিমলু আলু পুৰা এইটো এনেকৈ সিজোৱাত ভাল হৈছে ইয়াত দুটা খাই আছোঁ ইফালে দেউতাই খাই আছে এফালে আমাৰ লাইজনী খাই আছে এফালে মোৰ লাইজনী পুৰা আগফালে এইবোৰ কুচন চুচন আনি খেলাত ব্যস্ত পুৰা এয়া বটিৰ ওচৰত বহি আছে লাইজনী এয়া বাকী মই চুলি আছোৱাই নাই চুলি আজি ধুইছিলোঁ এতিয়া যাওঁ মই ভাত বনাই আছোঁ ভাতটো বহালোঁ বাকী এতিয়া ৰাতিপুৱা ইয়াত মাছ চাছ এনেকৈ পাবলৈ নহয় মানে চেণ্টাৰত আবেলি বেলাহে এনেকৈ হেৰি কৰা হয় মাছ চাছৰ মানে ব্যৱস্থা কৰা হয় আহে বেপাৰী মানে আৰু বাকী মই এতিয়া ভাত বহালোঁ বাকী এতিয়া চব্জি মন্দি কাটি থৈছোঁ এয়া উৰহি কাটিলোঁ বাকী এয়া ভাত পানী খাই আজৰি হোৱাৰ পিছত এতিয়া ব'লক পাচলি অলপ দেখাওঁ আমাৰ ধনিয়া কৰিছিলে লাই বাকী কবি চবি কৰিছিলে বাকী আৰু এইবাৰেই আৰু বিশেষ পাচলি নাই কিবা কৰা নাই পিছফালে কৰিছে কিন্তু পিছফালে যাবলৈ এতিয়া বুঢ়াবী বৌ নাই বৌ মাকৰ ঘৰত গ'ল মাক ঢুকালে সেইকাৰণে বাকী দেখাওঁ ব'লক ধনিয়া কি ধুনীয়াকৈ হৈছে দেখিছে ধনিয়া এইফালে ইয়াৰ লাই ইয়াত দেউতাই কৰি থৈছে লাই খাই থকা মানে আজি ছিঙিলোঁ অলপ লাই এইখিনি ধনিয়া পুৰা ধুনীয়া কাষে কাষে লাই ৰুই দিছে এনেকৈ এইখিনি প্ৰথম এইটো লাগিছে নতুন জাতিলাও এজোপা হেৰি হ'ল এয়া কেনেকৈ লাগি আছে দেখিছে এয়া আমি এটা বাৰীলৈ আহি আছোঁ এনেকৈ বিলাহী কৰিছিলে লাই বিলাহী এইফালে জলকীয়া অকণমান এনেকৈ টমি এইটো আমাৰ টমি দেই টমি গাত একদম পূৰা চাইডাই লাগি লেতেৰা হৈ আছে এয়া হা বটি সকামলৈ যায় তাৰপৰা সিফালে ঘূৰি ফুৰিছোঁ বিশেষ কাম নাই গামোচা এখন হাততে লৈ আছোঁ আৰু দেখিছে এইয়া বটি সকামলৈ যায় বটিয়ে চাই বটিয়ে কৈছে দেখিছে নেকি এইজনী কোনো নহয় আপোনাক দেখাইছোঁ আকৌ আপোনাক চাব মানুহে মানে বটিও বয়স বহুত হ'ল এয়া বটিক আগবঢ়াবলৈ আহিছোঁ ৰাস্তাত আগফালৰ ঘৰ সকামলৈ যায় বাৰু মই এনেই আগবঢ়াবলৈ আহিছোঁ বাকী বটি যাওক আৰু এতিয়া গৈছোঁ মই আকৌ ঘৰলৈ আহিছোঁ কাম বন বিশেষ নাই বৌ থকাহেঁতেন পিছফালে গ'লোঁ হয় এইকোনো ওচৰৰ ল'ৰা এটাই গ'লে বোলে আমাৰ পিছফালে বগৰী নাই পকা এতিয়া বগৰী খোৱা ইচ্ছাটো গ'ল কি খাম ভাবি আছোঁ টেঙা চেঙা কিবা এটা খাব মন যায় এইকণ সময়ত সেইকাৰণে ভাবিছোঁ আৰু কি খাম বিশেষ একো নাই এয়াই আৰু এতিয়া মই থাকোঁ এনেকৈ আৰু সন্ধিয়া লাগিলে আৰু বটি পৰা ধূপ দিলে কৃষ্ণ আমাৰ এইকণ ওচৰতে নামঘৰ ভাগ আছে যে বিৰাটেই ভাল লাগে এইয়া চিকন আমি চিকন বনাম এতিয়া জুইত চিকেন এইয়া আলুগুটি ওলকবি কাটি ল'লোঁ হালধি নিমখ এইপিনে এয়া আমি এতিয়া দুইজনী যাওঁ চিকন বনাবলৈ আপোনালোকে চাই থাকক ফাইনেলি মই এতিয়া চিকন বনাম চাই থাকক আপোনালোকে পুৰা তেল গৰম হ'বলৈ দি দিছোঁ তেল হ'ব নাব হৈ যাব ন আমি তেল চেল ইমান বেছি নাখাওঁ যে সেইকাৰণে অলপ কমাই দিছোঁ তেলটো তেল গৰম হৈ গ'ল এইয়া পিঁয়াজ দি এতিয়া এইফালে দেখাওক কেমেৰা দেখিছে নহয় ঠাণ্ডা দিনত জুইত খাই ভাল লাগে গেছত বনাওঁতে জুইত বনাই হয় ঠাণ্ডা হ'ব এতিয়া চিকন খাবলৈও ধুনীয়া হ'ব এটা
মোকো দেখাব চিকন খাবলৈ ধুনীয়া হ'ব একদম পুৰা মজা টেষ্টি চাই থাকক ভালকে খৰিকেইটামান দি দিওঁ খৰিকেইটা একদম ডাঙৰ ডাঙৰ হৈ আছে মাজে মাজে এয়া পিঁয়াজ পুৰা ভাজি হৈ গৈছে এতিয়া পিঁয়াজ ভাজি হোৱাৰ পিছত আৰু চিকন দিম আৰু এয়া হৈ গৈছে নকৰিলে আপুনি যিটো নকৰিব অঁ এয়া আমি মানে কেমেৰামেনটো নতুন যে শিকাব লগা হৈছে এতিয়া অকণমান দেখাব এয়া আদা নহৰু অকণমান তেলত ৰাখি দিছোঁ মানে ভাজিম আৰু ৰাখি দিছোঁ মানে ভাজি আছোঁ এয়া চাই থাকক হৈ গৈছে চিকন খাইগা ঠাণ্ডাত পুৰা চিকন দেখো এয়া বহাই দিলোঁ এয়া বাতিতে হালধি নিমখ লৈ আহিছোঁ ভিতৰৰ পৰা আহিছোঁ এয়া হালধি এয়া নিমখ অকণ কমাই এয়া পুৰা এটা ভাজিব লাগিব এনেকৈ ঠাণ্ডাত চিকন খাই কোনে কোনে ভাল পায় ঠাণ্ডা বুলি নহয় চিকেনটো খোৱা মানে ভালেই পায় চাগে কিন্তু ঠাণ্ডাত খোৱা মজাটো বেলেগ আৰু ন ঠাণ্ডাত খোৱা মজাটো আৰু অলপ বেলেগ আমাৰ কেমেৰা বেলেগ কৰিছে যে আজি কেনেকৈ কি হয় আইডিয়া নাই আৰু কেমেৰা ভিডিঅ' এবাৰ দেখাই দিয়ক এয়া অলপ ভাজিম এতিয়া বিশেষ মছলা আমি একো নিদিওঁ আদা নহৰু বাদে একো নিদিওঁ আৰু বটি একদম পুৰা ধুনীয়াকৈ জুই দিলে দি গ'লগৈ এয়া হালধি আৰু ওলকবি দিম আৰু ওলকবি কাটি ৰখা হৈছে মজা ধোঁৱাও ধৰিছে ভালো লাগে ঠাণ্ডা দিন নহয় জানো কাপোৰ নিপিন্ধাকৈ হৈছে এতিয়া ন জুই দি বহিলে কাপোৰ লেতেৰা হ'ব ধুব কোনে সেইকাৰণে বোলো জুইতহে বহিম চুৱেটাৰ নলগাওঁ সেইকাৰণে এয়া চিকন বনাই আছোঁ চাওক এয়া বটি ভিতৰত গৈছে আমাৰ লাজমি আহি গ'ল লাজমি উৎপাত জলফাই পিটিকা আপোনালোকে চিনি পাইছে চাগে নিমখ দিলোঁ জলকীয়া দিলোঁ এতিয়া ইয়াত অকণমান তেল বাকী আৰু এতিয়া মানে কেনেকৈ ভাঙিম এনেকৈ জলফাই পিটিকা খাই খাই কোনে ভাল পায় গুটিকেইটা অকণ কুটি দিছোঁ বাকী ইয়াত এনেকুৱা জলফাই পিটিকা এতিয়া পূৰা খাব পাৰে মানে ভাত হৈ গ'ল জলফাই পিটিকা এয়া শাকৰ বইল ইফালে এয়া দালি এয়া চিকেন এয়াই আৰু আজি ৰাতি এতিয়া আমি খাই লওঁ